মোৰ কবিতাৰ শিৰোনাম মৃত্যুৰ শয্যাত থকাজনেহে বিচাৰি পায় প্ৰকৃত ঈশ্বৰৰ সন্ধান। প্ৰিয় পৰমেশ্বৰ, হৃদয়ৰ ভগ্নাংশৰ পৰা তোমালৈ যাচিছোঁ শতসহস্ৰ প্ৰণাম। দুচকুৰে দুগাল তিয়াই বৈ আহে অশ্ৰুকণা, বিচাৰি তোমাৰ ঠিকনা। কিমান কঠিন বাট এৰি আহিলোঁ গণনাৰ অতীত। আইৰ গৰ্ভত থাকোঁতেই শুনিছিলোঁ তেওঁ কেতিয়াবা কান্দিছিল, কাকুতি কৰিছিল মোৰ উশাহ লোৱাত কষ্ট পাইছোঁ বুলি। আইয়ে নিচিনাকৈয়ে তোমাৰ পৰিচয় লঘোণেৰে কত সাজ সাঁচিছিল মোৰ বাবে। পাপ পুণ্যৰ তৰজুত জোখা হলো সিদিনাই, যিদিনা মোৰ হাড়বোৰ জোৰাইছিলা আইৰ কোষত পূৰ্ণাংগ নোহোৱালৈকে। হে মোৰ ঈশ্বৰ, বিশ্বাস কৰা তোমাৰ প্ৰেমৰ বাবে পৃথিৱীৰ সেউজীয়া ঘাঁহনিৰ লগত মিলি মানুহৰ নাম পালোঁ। যদিও পাপতেই মই জন্মিলোঁ, তথাপিও তেজৰ প্ৰতিটো টোপালত লিখা আছে তুমি, তুমি, মাথো তুমি। পৰমেশ্বৰ পিতৃ মোৰ, নাম নালাগে কোনো অহংকাৰী দেৱতাৰ প্ৰাৰ্থনাৰে পূজাৰ অৰ্ঘত জগতৰ বস্তুৰে পূৰ্ণ কৰি তোমাক বুজিবলৈ। নিবিচাৰো আত্মাৰ কোনোবা এটি কোণত কাৰোবাৰ নাম লিখি প্ৰেমৰ প্ৰতীক সজাবলৈ। ধৰ্মান্ধৰ নাম লৈ ধৰ্মান্তৰিত হোৱাৰ সিদ্ধান্তত কোনোৱে যদি তুলি লয় কলম, তাতো যে তুমিয়েই নিবাস কৰা। হে মোৰ মৰমৰ ঈশ্বৰ, কোৱা না তোমাৰ সঁচা ঠিকনা। ৰূপৰ জখলা বগাই সোণৰ সিংহাসন পাবলৈ আৰু কিমান দূৰ আগুৱাই জীৱন। মেঘৰ মাজেৰে পাৰ হৈ উচ্চ শিখৰলৈ উঠোতেও তোমাৰ অনুভৱ হয় প্ৰতিপল। খেপিয়াই পৰো ডাৱৰৰ টুকুৰাত ক'তনো আছা তুমি। হে ঈশ্বৰ, প্ৰভু বুলি যেতিয়াই চিঞৰো স্বৰ্গৰ পৰা তুমি কাণ পাতা। সমাজিকত যেতিয়া চাবলৈ ইচ্ছা কৰোঁ ধ্যানৰ অৰ্থেৰে কথা কোৱা। তথাপিও বিচাৰোঁ তোমাৰ ঠিকনা। কেতিয়াবা ভাৱ হয় দুষ্টতাৰে ভৰা যাদু কৰি ধৰাৰ বুকুত মানুহ ক্ষুদ্ৰ ধূলিকণা। তুমি স্থাপন কৰা হৃদয়বোৰ বিবেকবিহীন কলুষিত মন মন্দিৰ, মুখাৰে আবৃত বহুতো ধৰ্মধাম, য'ত বাস কৰে ধৰ্মৰ সদাগৰ। কোৱাচোন এবাৰ মৃতক হৈ সুধিব পৰাকৈ তোমাৰ ঠিকনাত সংৰক্ষিত কৰিবলৈ শৰীৰ প্ৰাণ আত্মাৰ মুক্তিৰ পথ প্ৰশ্ন কৰিবলৈ। হে মৃত্যু তোমাৰ হল ক'ত? সত্য এটাই, মৃত্যুৰ শয্যাত থকা জনেহে বিচাৰি পায় প্ৰকৃত ঈশ্বৰৰ সন্ধান। ওজন কৰিব পাৰে পাপ পুণ্যৰ হিচাপ। মাটিলৈ চালেই যেতিয়া হাত বাউলি মাতে তেতিয়াই পৃথক হয় আত্মাৰ মুক্তিৰ বিলাপ।
পৰিত্ৰাণ পাবলৈ পৰিত্যাগ কৰি সমগ্ৰ সত্তা প্ৰেমিক হ'ব পাৰে ঈশ্বৰৰ। জীৱন ৰুটি যিয়ে পায় মুক্তিধনো প্ৰাপ্ত হয়। হে মোৰ পিতা, প্ৰেমৰ প্ৰথম খোজ তুমিয়ে শিকালা। মৃত্যুৰ ঘাটৰ পৰা তুমিয়েই উঠালা। দয়ালু যীশুখ্ৰীষ্টৰ নামত নিন্দা অপমান পোৱাৰ সুযোগ দি বলৱন্ত কৰি নৰকৰ পথ বন্ধ কৰিলা। আশীৰ্বাদৰ বৰষুণ ঢালি মলিনতা আঁতৰাবলৈ সৈনিক সজালা। ধন্যবাদ দিবলৈ ব্যাকুল হৈ কলিজা, চুই চাবৰ মন যায় অতি ওচৰৰ পৰা। সেইবাবে সুধিয়েই থাকোঁ তোমাৰ সুস্থিৰ ঠিকনা, য'ত মোৰ বাবেও এটি কোঠলি সজাই ৰাখিছা।